ক'ত বিহু এইখন বাজিলত নাই নহয় বিহু ক'ত আছে বিহু দেখা নাই আঙুলি দি কেনেকে পৃথিৱীখন নচুৱাই আছো উনি দিওঁ পাৰ্বতীক বিয়া হে পগলাৰ ঘৰে মনুষ্য মুণ্ডমালা পিন্ধি আছে গলে ঐ নিদিওঁ পাৰ্বতীক বিয়া ইয়াৰ পৰা মংগল গ্ৰহলৈ যাব লগা হলে আমাৰ ৰকেটবোৰ এনেকে গৈ মংগল গ্ৰহ পায়গে হয়নে এতিয়া এই মংগল গ্ৰহৰ পৰা পৃথিৱীলৈ আহিব লগা হলে ৰকেটখন কেনি যাব কচোন তললৈ আহিব ঘূৰি আহিব আকৌ স্যাৰ কথা এটা সুধো ইমান সময় নুসুধাৰ কাৰণে বেয়া পাইছো স্যাৰ আপুনি ইমান অপেনলি ড্ৰিংকছ কৰিছে যে ইটছ এ গুড কুৱেশ্যন ফৰ সকলোৰ কাৰণে তিনিটা কাৰণত মই আজি ড্ৰিংকছ কৰিছো মানে এটুপ টুপকে পৰিল ঘাম তেওঁৰ আৰু হৰি নাম মাধৈ মাই Hey! মণি হীৰক চৰিছে অ নিশা প্ৰভু তুমি ক'ত গলা প্ৰভু বেহা বেহা কল্পনা চাওলা মহাকাশলৈ গৈছিল শুনিছিল নহয় হিমা দাস সৰু ছোৱালী দৌৰি দেশলৈ সন্মান কঢ়িয়াই আনিছে জানে জানো মাদাৰ টেৰেছাই শান্তিৰ বাবে গোটেই জীৱন উৎসৰ্গা কৰি দিলে জানো এইবোৰক কাম বুলি কয় বাইলুঙে গাড়ী এখন লৈছে এইটো কি ঘটিটো কাম হলে ইন্সপেকচন পাব ইনস্পিৰেশ্যন হোৱাট ইজ ইংলিছ I just সুধিছো what is English what is language of English English is company coming from East India Company language is the main equalism of domestication there is no heart of communication with আপোনাৰ বিয়াৰ আকৌ মোক ৰাখিব নোৱাৰে বাছা মাহু গহিম হালধি গহিম নোৱাম ধুৱাম পাঞ্জাবত গৈ ছোৱালী খুজিম খিচিৰি খুৱাম বলা তাৰাৰা বজাই দিম জেগাত ছোৱালী হাজি দিছিল নে এজনী আমাৰ সুস্মিতা মৰম লাগে বিয়া বেয়া মানুহ আজি বাইলুং মই তোক এটা কথা কৈছো লাইফৰ হেই ঘৰত কিন্তু চেনি চাহপাত আটা একোৱেই নাছে আহোঁতে লৈ আহিবচোন সেন্দুৰ নেলাগে সেইটো আকৌ কেলে লাগিছে মোৰ নামত তুমি সেন্দুৰ নিপিন্ধা খাকচোন মনিৰ খালী ঠাই পূৰণ কৰা একটা দিম হে কিমান লৈছে কাপোৰযোৰত 3800 টকানো কাৰ মৰমত সি এৰি দিলে 4000 ল'ব লাগিছিল এনেও 200 টকাটো দিবই লাগিব ব্লাউজ চিলাবলৈ দি আহিছো এ মজা খাই দিল ওম নমঃ শিৱায় ইমান অকমান জেগাটো বেয়া পাই ঘূৰ আউটপোষ্ট ঘূৰ ক'ত টিহু বিহু ক'ত বিহু এইখন বাজিলত নাই নহয় স্যাৰ কথা এটা সুধো ইমান সময় নুসুধাৰ কাৰণে বেয়া পাইছো স্যাৰ আপুনি ইমান অপেনলি ড্ৰিংকছ কৰিছে যে ইটছ এ গুড কুৱেশ্যন ফৰ সকলোৰ কাৰণে তিনিটা কাৰণত মই আজি ড্ৰিংকছ কৰিছো মানে 31 তাৰিখে আমি চবেই মিলি খানা খাম কি পাৰ তই দিবি নহয় মানে মোক কিবা এটা পাৰ্টিয়ে জোৰ কৰি আছে হয় নেকি মই সময়তহে ক'ব পাৰিছো মতা কুকুৰাই ডাক দিলে ৰাতিপুৱাৰ বুল্লি কৃষ্ণক চিন্তি ৰাতিপুৱাৰ